তুমি নীলিম মহাকাশৰে টুকুৰা চন্দ্ৰমা, বৃষ্টি জোনাকৰ সৃষ্টি সৰগৰ, দুটি ওঠত ফুলে পদুম পাহি সুবাসনা, বৃষ্টি মৰমৰ সৃষ্টি সৰগৰ, গীতেৰে তুমি কিনো ৰাগী সানিলা, সুৰেৰে তুমি কিনো মায়া জগালা, জ্বলালা অযুত নিহাৰিকা, আঁকিলা অসীমত কি সীমনা। নমস্কাৰ, মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট। আজি মোৰ লগত এনেকুৱা এগৰাকী ব্যক্তি আছে যাৰ গীতৰ যি সুৰ বা যি গীতৰ লিৰিক্স আছে, লিৰিক্সে মানুহৰ হৃদয় চুই যায়, সেইগৰাকী আন কোনো নহয় আমাৰ শংকুৰাজ দা, সকলোৰে মৰমৰ শংকুৰাজ দা। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ। বহুত বহুত ধন্যবাদ। নিউজ 18ৰ সকলো দৰ্শকসকলে বহুত বহুত মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ দাদা। যিহেতু আজি আপোনাৰ এটা গানৰ এলবাম ৰিলিজ হ'ব ৰামধেনু নামেৰে, ইন্দ্ৰধনু নামেৰে, কিমানটা গান থাকিব, কেনেকুৱা ধৰণৰ গান থাকিব, বা যুৱ প্ৰজন্মই যিহেতু আপোনাৰ গান শুনি অতি ভাল পায়, আপোনাৰ গানৰ সকলো মহাময় পৰিৱেশৰ সৃষ্টি কৰে আপোনাৰ গানে, কেনেকুৱা ধৰণৰ গান থাকিব, কি গান থাকিব চমুকৈ যদি আপোনাৰ পৰা? আজি যিটো ইপি বা এলবাম ৰিলিজ হ'ব গৈ আছে, সেই এলবামটোৰ নাম হৈছে ইন্দ্ৰধনু। তাৰ গানটো পাঁচটা গীতেৰে এলবামটো কৰা হৈছে, আৰু সেই এলবামটোৰ যিখিনি গান লিখা হৈছে বা কৰা হৈছে, সেইটো আমি যিটো আমাৰ মেণ্টেল হেল্থ, মেণ্টেল ৱেলবিং, সেই বস্তুটো প্ৰম'ট কৰিবৰ কাৰণে সেই ইন্দ্ৰধনু নামটো আমি দিছোঁ, আৰু তেনেকৈ সেইটো হিচাপতে গীতখিনি লিখা হৈছে আৰু কম্প'জ কৰা হৈছে। আৰু এইটো এটা একেলগে এটা কৰা প্ৰচেষ্টা, মোৰ যিসকল বন্ধুসকল আছে, মোৰ বম্বেত মোৰ লগৰ দুজনমান আছে, বিশাল আৰু ত্ৰিহাংকু, তাৰপিছত তেওঁলোকৰ লগত কাম কৰিছোঁ, আৰু মানসকম মহন্ত, তাৰপিছত ঋতুৰাজ গগৈ, উন্নৱ, জয়দীপ, চ' এখেতসকলৰ অসমৰ বহুত টেলেণ্টেড মিউজিচিয়ানছৰ লগত কলেব কৰি এই এলবামটো কৰা হৈছে। আৰু দুটা গান লিখিছে, এটা গান লিখিছে মানস দা, মানস মহন্ত, আৰু ভূপালী মজুমদাৰ এটা গান লিখিছে। তো তেনেকৈ কেইবাগৰাকীও শিল্পীৰ লগত আমি একেলগে কলেব কৰি মেলি এইটো এলবামটো কৰিছোঁ। কিমানটা গান থাকিব সম্ভৱতঃ যিটো এলবাম আপোনালোকে ইতিমধ্যে আজি ৰিলিজ দিব, কিমানমান গান থাকিব? বা পাঁচটা গান আছে। গানকেইটা ইতিমধ্যে স্পটিফাইত ৰিলিজ হৈছে আৰু যিবিলাক অডিঅ' প্লেটফৰ্মছ আছে ৰিলিজ হৈছে। আজি সন্ধিয়া 6টামান বজাৰ পৰা বাকী গোটেইকেইটা গান ইউটিউব, আমাৰ যিটো ইউটিউব চেনেল আছে প্ৰজেক্ট বাৰ্তালাপ বুলি, তাতে গোটেই ভিডিঅ'জখিনি পাব, তাৰ লিৰিকেল ভিডিঅ'জখিনি পাব। আপোনাৰ পৰা যদি এই এলবামটো যদি এটা গান চমুকৈ যদি আপোনাৰ পৰা শুনিবলৈ পাওঁ, যিহেতু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে যিহেতু শুনিবলৈ ইচ্ছা কৰিব শংকুৰাজ দাৰ গান, সকলোৱে প্ৰিয় জলপ্ৰপাতৰ পৰা আৰম্ভ কৰি যিখিনি গান তেওঁ ইতিমধ্যে গাই আহিছে, সকলোবিলাক গানেই যুৱ প্ৰজন্ম অন্তৰ চুই যায়। আৰু গতিকে দাদাৰ পৰা যদি চমুকৈ এটা গানৰ অলপমান কলি যদি আপোনাৰ পৰা শুনিবলৈ পাওঁ। এটা গান আছে, নামটো প্ৰাৰ্থনা বুলি, তুমি নীলিম মহাকাশ, সেইটোকে গাইছোঁ অলপ প্ৰথম যিটো গীত। তুমি নীলিম মহাকাশৰে টুকুৰা চন্দ্ৰমা, বৃষ্টি জোনাকৰ সৃষ্টি সৰগৰ, দুটি ওঠত ফুলে পদুম পাহি সুবাসনা, বৃষ্টি মৰমৰ সৃষ্টি সৰগৰ, গীতেৰে তুমি কিনো ৰাগী সানিলা, সুৰেৰে তুমি কিনো মায়া জগালা, জ্বলালা অযুত নিহাৰিকা, আঁকিলা অসীমত কি সীমনা। এনেকৈ এটা গীত আছে, অতি সুন্দৰকৈ তেওঁ গীতটো আমাৰ গাত গাই শুনালে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলেও হয়তো গীতটো শুনি ভাল পাইছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু শংকুৰাজ দাৰ গান সকলোৱে প্ৰিয় বুলি মই ইতিমধ্যে কৈছোঁ, আৰু আপোনাৰ গান যিহেতু এইকেইটা গান পাঁচটা গান আপুনি ৰিলিজ কৰিব, যিটো এলবাম ৰিলিজ কৰিব, মিউজিক কোনে কৰিছে বা কেনেকুৱা ধৰণৰ মিউজিক, বা ক্লাছিকেলেই হওক বা EDM, কেনেকুৱা ধৰণৰ আপুনি মিউজিকৰ ক্ষেত্ৰত এইখিনি গানত শুনিবলৈ পাব মানুহে? মিউজিকৰ ক্ষেত্ৰত এজন মোৰ বহুত ভাল বন্ধু এজন আছে, আৰু সি, তাৰ নামটো হৈছে বিশাল শৰ্মা, যোৰহাটৰ ল'ৰা মোৰ, আৰু সি এতিয়া বম্বেত বহুত ভাল কাম কৰি আছে। সি বিশাল মিশ্ৰাক সি এছিষ্ট কৰে, ইজ এ ইন হাউচ মিউজিক প্ৰডিউচাৰ হয় সি। তাৰ সি গানখিনি মানে তাৰ লগতো গোটেই বস্তুখিনি কলেক্ট কৰি গোটেই মিউজিক এৰেঞ্জমেণ্টৰ কথাবিলাক চিন্তা কৰি তেনেকৈ কৰা হৈছে। আৰু ইলেক্ট্ৰনিক এলিমেণ্টছ আছে তাত,
অলপমান এম্বিয়েন্ট ইলেকট্ৰনিক, যিটো মোৰ প্ৰথম গান যিকেইটা আছিলে কি বেৰণতে বা সেই স্পেচি তেনেকুৱা এটা চাউণ্ড লৈ এইখিনি কৰা হৈছে। অকণমান ড্ৰিম লাইক ড্ৰিমি এটা চাউণ্ডস্কেপ এটা লৈ তেনেকৈ কৰা হৈছে চিন্তাটো। এই গানখিনি আপোনাৰ ভিডিঅ' চং আকাৰে ৰিলিজ হ'ব নে নে লিৰিকেল নে অকল অডিঅ'টো আকাৰে ৰিলিজ হ'ব? অডিঅ'খিনিতো ৰিলিজ হৈ গৈছে ইতিমধ্যে, যিবিলাক এপল মিউজিক হওক স্পটিফাই হওক তাক চবতে পাইছে। আৰু ইউটিউবত আমি পৰাপক্ষত এতিয়ালৈকে লিৰিকেল ভিডিঅ'য়ে কৰি আছোঁ, আৰু লিৰিকেল ভিডিঅ'খিনি কৰিছে শুভম বৰুৱা বুলি, ই দিল্লীত থাকে, বহুত ভাল টেলেণ্টেড ভিজুৱেল আৰ্টিষ্ট এজন, তো সি কৰিছে ভিডিঅ'খিনি। আৰু চাই লওঁ যদি ৰাইজে কেনেকুৱা, যদি ভাল পায়, যদি হেৰি কৰে, তেতিয়া আমি পিছলে অফিচিয়েল ভিডিঅ'ৰ কথাও চিন্তা কৰিম। ভৱিষ্যতে ভিডিঅ'ৰ পৰিকল্পনা কৰিছে মানে? কৰিছোঁ, ডেফিনেটলি কৰিছোঁ। আমি তাকে ৰাইজৰ ফিডবেকটো কেনেকুৱা হয়, কি হয়, কেনেকুৱা পায়, কাৰণ একেবাৰে বেলেগ ধৰণৰ চাউণ্ড এটা কৰিছোঁ আমি এইবাৰ। এই চাউণ্ডটো আমি নিজেও আগতে কেতিয়াও কৰা নাই, বহুত এক্সপেৰিমেণ্টেল এটা চাউণ্ড কৰিছোঁ এইবাৰ এলবামটো। আপোনালোকে শুনিলে গম পাব। ইয়াৰ আমি ইয়াৰ কথা পাতিম আৰু ইন্দ্ৰধনুৰ কথা পাতিম যিহেতু। আৰু আপোনাৰ পৰৱৰ্তী যি আগৰ যি প্ৰথমৰ পৰা যেতিয়া আপুনি গান গাবলৈ আৰম্ভ কৰিছে, আমি সেই কথা প্ৰথমে চমুকৈ জানিবলৈ যত্ন কৰিম। যিহেতু আপোনাৰ টাৰ্ণিং পইণ্ট বুলি ক'লে কোনটো গানে আপোনাৰ জীৱনত টাৰ্ণিং পইণ্ট আনিছিল, বা কোনটো গান আমি প্ৰথমে ৰেকৰ্ডিং কৰিছিল, তেনেকুৱা ধৰণৰ কিবা যদি আমাক দৰ্শক? প্ৰথম ৰেকৰ্ডিং কৰা গানটো আছিলে কি বেদনাতে, এইটো 2017 চনত কৰিছিলোঁ, এতিয়া মই কলেজত তেতিয়াও পঢ়ি আছিলোঁ। তাৰপিছত সেই জলপ্ৰপাত গানটোৰ পৰা লাহে লাহে সেই গানটো লাহে লাহে অলপ পপুলাৰ যেতিয়া হ'ব ধৰিলে, তেতিয়াই লাহে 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 মই এইফালে একেবাৰে প্ৰফেচনেলি একেবাৰে সোমাই গ'লোঁ আৰু মিউজিকত। তো সেই জলপ্ৰপাত গীতটোৱে মোৰ কাৰণে টাৰ্ণিং পইণ্ট বুলি ক'ব লাগিব। জলপ্ৰপাতত যদি অলপমান যদি আপোনাৰ পৰা শুনিবলৈ পাওঁ। ভোৰ মাহাৰাগৰ তানে বাৰিষাৰ বাতৰি আনে, লাজুকি দুবৰি বনে ৰূপোৱালি ৰহন খানে, দেখি মন বিভোৰ বাজি উঠে নুপুৰ খালি ভৰিৰে গছকি তৰালি, শব্দ শিথিল হাঁহি উজিলিকিল নাচুনতে মন উন্মাদিনী। মাতটো অলপ ভৰি আছে কাৰণে কৰিব চৰি লাগি ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি সুন্দৰকৈ। তেওঁ যি প্ৰথম টাৰ্ণিং পইণ্ট বুলি কৈছে, তেওঁ জীৱনৰ যিটো গানৰ পৰা তেওঁ যি সকলোৱে চিনি পোৱা হৈছে বা শংকুৰাজ কোঁৱৰ বুলি আজি ক'লে, এতিয়া বৰ্তমান সকলোৱে নিশ্চয়কৈ চিনি পায়। আৰু সেই শংকুৰাজ কোঁৱৰ অতি সুন্দৰকৈ গীতসমূহ আমাৰ আগত গাই শুনালে, আৰু তেওঁৰ যি পৰৱৰ্তী পৰিকল্পনাৰ কথা, ভৱিষ্যত পৰিকল্পনাৰ কথা সুধিলে, কেনেকুৱা কি ক'ব বিচাৰিব ভৱিষ্যত পৰিকল্পনা? আমি সামৰিম খুব ভৱিষ্যতে মই হিন্দী গান আৰু কৰি আছোঁ এতিয়া লাহেকৈ, এইখিনি 2024ৰ পৰিকল্পনা এইখিনি। আৰু মাঘ বিহুৰ সময়ত এটা বিহু এটা কেইটামান বিহু গীতো ৰিলিজ হৈ আছে, তো সেইখিনি আছে। আৰু আছে কিছুমান বস্তু লাহে লাহে গম পাব ৰাইজে, আশা কৰোঁ ভাল পাব, এনেকৈ আমাক আশীৰ্বাদ কৰি থাকিব। শংকুৰাজ কোঁৱৰে প্ৰথম বিহু গাইছে নেকি এবাৰ? এনেই লাইভতো আমি গাওঁৱে বিহু, কিন্তু ৰেকৰ্ডেড বিহু হিচাপে আমি ৰেকৰ্ড কৰি আছোঁ এতিয়া, সোনকালে ৰিলিজ হ'ব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়া আছিল শংকুৰাজ কোঁৱৰ, তেওঁৰ যিহেতু ইন্দ্ৰধনু নামৰ যিটো নতুন এলবাম তেওঁ ইতিমধ্যে ৰিলিজ কৰিব আৰু ক্ষন্তেক সময়ৰ পিছতে এই এলবামটো ৰিলিজ কৰিব, আৰু সকলো যিসমূহ অতিথি প্লেটফৰ্ম আছে সকলোতে এই এলবামৰ গীতসমূহ শুনিবলৈ পাব। প্ৰথমে যদিও লিৰিকেল ভিডিঅ' আকাৰত গানসমূহ শুনিবলৈ পাব, কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে প্ৰয়াস কৰিছে যে এইখিনি অফিচিয়েল ভিডিঅ' আকাৰত তেওঁলোকে প্ৰকাশ কৰিব। ইমান সময়লৈকে নিউজ18 অসম নৰ্থ ইষ্টত থকাৰ বাবে ধন্যবাদ।